নৈ তৰা নৰা ছিগি তাতে জঁপিয়াই পৰিছিলো, সাঁতুৰিছিলো, নাও বাইছিলো, জাল পেলাইছিলো, হেৰুৱাইছিলো নিজকেই, হেৰুৱাইছিলো নিজকেই দিগন্ত নীলাৰ মাজত। এখন নহয় দুখনকে নীলা নৈৰ য'ত মিলিছে তাতেই জন্ম মোৰ, জন্ম আমাৰ এয়াই অসম। আয়ে কৰিছিল ওপৰলে মূৰ তুলি চাই দেখিছিলো ওপৰতো নীলাই নীলা, নীলাৰ অহৰহ নাটক, অসংখ্য প্ৰৱেশ প্ৰস্থান, অসংখ্য প্ৰৱেশ প্ৰস্থান। ঢলি পৰিছিল হালধীয়া, উজ্জ্বল হালধীয়া পৌৰ সূৰ্য। ৰাতি বিয়লি খুপি খুপি গৈছিল হালধীয়া চাদৰৰ ৰহস্যময় কোন নাৰী, হালধীয়া পাহাৰৰ ৰহস্যময় কোন নাৰী। নীলাতেই ফুলি উঠে চঞ্চল কহুৱা আৰু গোমা ফুল, নীলাতেই দুলি ৰয় জীৱন, নীলাতেই দুলি ৰয় জীৱন। এখন নহয় দুখনকে নীলা নৈ য'ত মিলিছে তাতেই জন্ম আমাৰ। সূৰ্যৰ বকচাত উঠি আহে ঢলপুৱা, সূৰ্যৰ বকচাত উঠি আহে ঢলপুৱা। কিম্বা যেতিয়া ঢলি পৰে সূৰ্য, পাহাৰত তেতিয়া পোহৰৰ কেৰেচিয়া বৰষুণ, পাহাৰত তেতিয়া পোহৰৰ কেৰেচিয়া বৰষুণ। বতাহত শিহৰণ প্ৰতিবিন্দু শিল্পী সিন্ধু, হালধীয়াৰ মাজত প্ৰতিজন ভেন গগ, এই ভেন গগ। নীলাতেই উবৰি খাইহি জীৱনৰ যত ৰং হা হুতাশ, জীৱনৰ যত ৰং হা হুতাশ। নিৰ্যাস আৰু কুচি মুচি থাকো আমি, তাতেই আমাৰ বিষাদৰ বেঙুনীয়া, শান্তিৰ নীলা, সেউজীয়া সপোন, ৰাগি লগা ৰঙা আৰু হালধীয়া হেঁপাহ। আয়ে কৈছিল সেইবোৰ ৰং লৈ, সেই শব্দ লৈ, সেই সুৰ লৈ, ওলাই আহ তহঁত, ওলাই আহ।